হেই গাইজ, ৱেলকাম টু আৱাৰ চেনেল সঞ্জীৱ লাইফ ষ্টাইল। আজি মানে ডিউটিত নাযাওঁ, গতিকে গম পাইছে, ইটোৰ পিছত সিটো, সিটোৰ পিছত সিটো লগে থাকিবো, গতিকে ডিউটি থকাই ভাল। আৰু মই উঠি গ'লো, কি হয় উঠিলো, মা মায়ে উঠিলে নে উঠিলো এই বিচনাৰ ওপৰত, তহঁতৰ নে বিচনাৰ ওপৰত উঠিলে নেকি? আৰু সেই দুটা দেখিলিনে পুৰা লাগি আছে তাই তাৰমানে গেমত, আৰু কৈছে কি বিচনা ঠিক কৰা, তাৰমানে গম পাইছে নহয়নে, যেতিয়া মই ডিউটিত নাযাওঁ কিবা নহয় কিবা এটা কৰিব লাগিব, তেতিয়া মই এই বিচনাখন ঠিক কৰিব লাগিব, আঠুৱাখন ঠিক কৰিম। আৰু এই খিৰিকীটো গোটেই জুমি জুমি চাই আছে, ভাবক চাই আছে, এই খেলিছেনে, এই এহেঁতৰ পাহাৰ তাৰমানে আমাৰ কোলা গ্লাছখন থাকে নহয়নে, কোলা গ্লাছখন থাকিলে সিফালৰ পৰা দেখা নাপায়, এতিয়া সেইখন খুলি থ'লেও তাৰমানে দেখা নাপায় বুলি চাই আছে, তাৰমানে বিন্ধাচ কেচ চল সেইটো। আৰু এই ফুচ ফুচে কিবা মাৰি বিচাৰিলে দেখাইছোন এইখান চাওঁ, এইখানে গ'ল কালি আকৌ এই জুলুম গাঠি, আকৌ তাম জুলুম গাঠি, এই আমাৰ জুলুম চুলুম গাঠে, কাৰোবাৰ যদি জুলুম চুলুম গাঠিব লগা আছে কণ্টেক্ট কৰি জুলুম চুলুম গাঠবাই দিবি আমাক, ক'ত দেখো ঘুমি উঠি কেইটা মানে নৰি একে চকু ফিচ কৰি লাগি থাকে, আৰু প্লাছ মাতটো মোৰ মানে ঘুমি উঠাডাল কিবা হেৰি হৈ থাকে, আৰু এনেই অকণ মাতটো কিবা বেলেগ ধৰণৰ মোৰ, সেইকাৰণে বহুতে বুজি নাপায় মোৰ কথাগিলা। আৰু আনা লেখীয়া আৰু জুলুম গাঠা, এইয়া এইয়ে জুলুম বা বৰ ধুনীয়া চিনেমা শুনে, এইয়ে জুলুম গাঠি, মানুহ বেয়া নহয় বাৰু, কলিয়া কলি জুলুম গাঠি, কিয় আহিছা তই আকৌ, সেইটো বিচাৰি আছে মোক কামত লগাই দিবৰ কাৰণে। আৰু কিছুমান এনেকুৱা ঠাই থাকে যি য'ত নেকি ফুল নেটৱৰ্ক পৰে, আমাৰ মানে এইখিনিত খালৰ পৰা ফুল নেটৱৰ্ক পৰে, 1 MB 1.5 MB মাৰি দিয়ে, গতিকে সেইকাৰণে ইয়াত লিখাইছোঁ ভিডিঅ' আপলোড কৰিবৰ কাৰণে। ভিডিঅ' ভাত খাই আহিলোঁ, আহি উঠি তাৰমানে এই চাইছোন তামোল তামোল তাৰমানে লাগবয়ে। আৰু কি কৈছা কি কৈছা কি কৈছা শুনো, এই তাৰমানে মেইন ৰাস্তাই গৈছিলোঁ আমি, সেইদিনা তাৰমানে ফুৰিব গৈছিলোঁ, এই লগত ভিডিঅ' সেইটো ভিডিঅ' দি দিছোঁ আপোনালোকে চাব পাৰে। আৰু অঁ মুখখন ভাল, অঁ ঠিক আছে, নৰ্মেল মানে সেই ভিডিঅ'টো দিলোঁ। আৰু সেই ভিডিঅ'টোত মানে আমি এই বেগটো লৈ গৈছিলোঁ, লৈ যোৱাৰ কাৰণে মায়ে কৈছিলে মানে পশ্চিমী ক'ব নাই পৰা, যদি পল্লু হয় আপোনালোকে গম পালে হয়, অঁ আৰু আমাৰ মায়ে নীলা নীলা হৈ আছে তলৰ পৰা ওপৰলৈ, এইটো নীলা নীলা, আৰু বা এইটো কেনেকুৱা কেনেকুৱা, মই মুঠি আহিছিলোঁ, ভিডিঅ' আপলোড কৰি আছিলোঁ, এই আকৌ আহিছে ফটো উঠিবৰ কাৰণে, এই লাগ চাইছোন ফটো, তাৰমানে এই য'ত গ'লেও ফটো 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 কৰি থাকে, আৰু এইবিলাক ফটো ইনষ্টাগ্ৰামত যাই থাকে, ৰ'দত পঢ়িলোঁ তাৰমানে 1 MB দেখিলে বেছিকৈ মই দেখিলে পাই আহি গ'লোঁ, সেইখিনি য'ত খালৰ পৰা আছিল তাতে 1 MB কম, আৰু কম পাই আছে সেইকাৰণে ইয়াত লিখি আহিলোঁ, এইখিনিত বেছিকৈ 1 MB পাই আছে, ইয়াত লিখি আহিলোঁ, এই তাৰমানে বিচাৰি আছে মোৰ ক'ত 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 কৰি বিচাৰি আহিছে, আৰু অ' ফোনহে বিচাৰিছে কেনে, হে তেৰিকা লাজ লগো কৰি মানে, মই ভাবিছিলোঁ এই মোক বহুত মোক বহুত বেছি ভাল পায় সেইকাৰণে বিচাৰি আহিছে, পিছে নহয় তাইৰ ফোনটো মোৰ লগৰ আছিল সেইকাৰণে তাই বিচাৰি আহিছে, আৰু মোক নহয় তাইৰ ফোনটো বিচাৰি আহিছে, চবে ভাবে মোক এই বহুত ভাল পায় বুলি, নাপায় বেয়া পায় যায় মোক, সেই চাওঁ সেই চাওঁ কিবা কম আছিলে, ভাল পায় এটাই আনিব লাগছিল, সেইখিনি তই মোক ভাল পা নে বেয়া পা, তই মোক ভাল পা নে বেয়া পাওঁ, গম নাপাওঁ এয়া গমে, এই নিজে গম নাপাওঁ, এতিয়া মই কেনেকৈ গম পাম কচোন, ক সঁচাটো কওঁ কি ভাবি আছা নেকি, ভাব এটা নাভাবে, এটাই ভাবে এটাই ভাবে, অঁ কওঁ ভাবি পেলাই কওঁ, পাওঁ দেহ বুলি কৈছে, দেহ দেৰ অৰ্থ কি কৈছোঁ, আজি কম এটা দিছে, আপুনি আপোনাৰ ৱাইফক বহুত বেছি মৰম কৰে, আৰু এই যোনজনী আৰু যোনজনী ছোৱালীয়ে অকণমান কৈছে সেইজনী ছোৱালী বোলে তোৰ নিচিনাই আকৌ বোলে, চব মানে যেনেকুৱা তই যি কৰি থাকা বা হেৰি কৰি থাকা সেনেকুৱা চব চব বোলে চেম তোৰ নিচিনাই কৰি থাকে, কিন্তু হাজবেণ্ডে বোলে মোৰ নিচিনা মৰম নকৰে, তুমি তেনেকৈ মৰম কৰে, মৰম কৰে তাই অনুভৱ কৰিব পৰা নাই, চবে চবে মৰম কৰে কিন্তু অনুভৱটো ডাঙৰ কথা হয় বাৰু,
আপোনাকো ভাল পায়, আপোনাকো মৰম কৰে। হয়তো কিবা ব্যস্ত কাৰণে হয়তো আপোনাক টাইম দিব নোৱাৰে, কিবা কৰে আপোনাৰ হাজবেণ্ডে মই গম নাপাওঁ, কিন্তু আপোনাৰ ঘৰে নকৰা নহয়। মৰমটো অনুভৱ কৰক খালি। এইক ভালপোৱা বুলি ক'লে এইটো বিচাৰি আছে কমন্ত, সেইটো এই বিচাৰি আছে আকৌ কোন তোৰ ভিডিঅ'ত দিছোঁ বুলি যায়। আৰু এটা মোক কমেণ্ট দিছে, মানে তোৰ কাম ধান্দা একো নাই নেকি? হয় কাম ধান্দা একো নাই, সেইকাৰণে টাইম পাছ কৰি আছোঁ। কি কৰিম আৰু, কি কৰিম আৰু, উপায় নাই আৰু। আপোনালোকে ভাল পোৱা কিবা কৰিব লাগিব, আপোনালোকে কমেণ্ট কৰক যে কেনেকৈ ভাল লাগিব। বহুত টাইম হ'ল ভিডিঅ' আপলোড কৰি ৰখি আছোঁ আৰু ইমান গৰম, আৰু মোৰ কইনাটো মানে অলপমান ক'লা নহয়নে, গতিকে এতিয়া আকৌ ৰ'দ পৰি আৰু ক'লা হৈ যায় নেকি, মোৰ ভয় লাগি আছে। যা যা তই অলপ চেহাত যা, যা চেহাত যাচোন, চেহাত যা, খং উঠি এ যা। কি লগেৰে আছে মানে নোহোৱা হৈ গ'ল বাৰু, আছে মাজে মাজে ওলাবই গাইচ। আপোনালোকে কওকচোন বাৰু, আইভাৰ অকণে মাৰে জানো নেকি বেছি, অকণ সিয়ে মাৰে। এই মই নকওঁ বাৰু, কমেণ্ট কৰক আপোনালোকে। কমেণ্টবিলাক মই চাই আছো। আৰু এইফালে জুলুম গাঁঠি আছে, জুলুম এটা বাকী আছিল। এইটো কি বনাই আছা নিচিনা, গমেই পোৱা নাই কিন্তু এই কিবা এটা বনাই আছে, কিবা এটা কণা এই অঁ এই মোৰ কাৰণে কিবা কৈছে, এই নিজে হাত পাওঁ কিবা খাইছা নেকি? হা লাগছে, এই নিচা লাগছে চাওঁতে বুট খাম। এতিয়া আমি আকৌ বুট খাব ওলাইছিলোঁ, কিন্তু এই ফাটি ফেলে পেলালে এই গোটেই পিছিনা খা চালো ধন খালা তাৰ এইটো খাব লাগিলে লিখিলে। আগতে এনেকুৱা গ্ৰীণ মটৰ জেপৰ ভিতৰত ভয় লৈ পুৰা শুনা বুট বা গ্ৰীণ মটৰ ভয় লৈ পুৰা খাই খাই যাই আছিলোঁ। তাৰমানে আকৌ লতাৰ পিছত আকৌ এটা খাওঁ, আকৌ এটা খাওঁ, এনেকৈ খাই আছিলোঁ। হেল্ল' মজা আহে।